নমস্কাৰ, আজি 17 জানুৱাৰী ৰূপকুঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ 70তম মৃত্যু দিৱস। চাওঁতে চাওঁতে 7টা দশক পাৰ হৈ গ'ল, তথাপিও ৰূপকুঁৱৰ জনতাৰ প্ৰাণৰো প্ৰাণত, মনৰো মনত আজিও জীয়াই আছে। হৰিবিলাস আগৰৱালা সোঁৱৰণি ন্যাসে নতুন প্ৰজন্মক লৈ তেখেতৰ সৃষ্টিক নতুন দিশেৰে আগুৱাই যাবলৈ, জীয়াই ৰাখিবলৈ চেষ্টা কৰিছে। সেয়েহে নতুন প্ৰজন্মৰ শিল্পী দীপ্তনীল বৰুৱা গুঞ্জনৰ কণ্ঠত আমি তেখেতৰ এটি কালজয়ী গীতৰ অডিঅ' ভিজুৱেল দ্বৈতকণ্ঠত আপোনালোকলৈ আগবঢ়াইছোঁ। যদি ভুল ভ্ৰান্তি হয় তেতিয়া ক্ষমা কৰিব। তোরে